নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি দেখি গম পাইছে চাগে, এয়া ভেকুৰি, হাতী ভেকুৰি, আমি হাতী ভেকুৰি বুলি কওঁ। আজি ভিডিঅ'টি বনাইছোঁ যে হাতী ভেকুৰি আপোনালোকৰ লগত হাতী ভেকুৰিৰ কিছুমান ঔষধি গুণৰ বিষয়ে ক'বলৈ। আমি বহুতেই নাজানো বাৰু ভেকুৰীৰ গুণসমূহৰ বিষয়ে, কিন্তু মই ভাবিলোঁ যে ভেকুৰীৰ সামান্য কেইটামান গুণৰ বিষয়ে আপোনালোকৰ আগত কওঁ। যিহেতু হাতী ভেকুৰীৰ এনে কিছুমান আচৰিত গুণ আছে যিবোৰ গুণৰ বিষয়ে আমি জনাটো বহুতেই প্ৰয়োজনীয় হয়। আমাৰ স্বাস্থ্যৰ বাবে যে হাতী ভেকুৰী কিমান এবিধ উপকাৰী পাচলি হয়, সেইটো জনাটো বহুতেই প্ৰয়োজনীয় হয় বুলি ভাবোঁ মই। আৰু মই কোৱা গুণসমূহৰ বাবে যদি আপোনালোকৰ অকণমান হ'লেও যদি উপকাৰ হয়, তেতিয়াহ'লে মই বহুত সুখী হ'ম। আৰু সেইকাৰণে মই ভাবিলোঁ যে ভেকুৰীৰ গুণসমূহৰ বিষয়ে অকণমান কওঁ। এবিধ বনৌষধি হয়। ইয়াৰ একেবাৰে ছালৰ পৰা শিপা, ছাল, পাত আৰু ভেকুৰী, এইবোৰ মানে ভেকুৰী গুটিলৈকে একেবাৰে ঔষধি গুণেৰে ভৰি আছে। ভেকুৰীৰ শিপা, জালুক আৰু নিমখ দি যদি আপোনালোকে প্ৰায় এমাহমান যদি দিনে এবাৰকৈ খায় নহয়, তেতিয়াহ'লে যিসকলৰ বহুতদিনীয়া পিত্ত ৰোগো ভাল হয়। আৰু পথৰী ৰোগৰ কাৰণে ই বহুত উপকাৰী হয়। আপোনালোকে পথৰী ৰোগৰ বাবে ই খাব পাৰে, শিপাৰ ৰস খুন্দি খাব পাৰে। আৰু যিসকলৰ চুলি টকৌৱে খোৱা বুলি কয়, যে যিসকলৰ চুলি তেনেদৰে টকৌৱে খাইছে, টকৌৱে খোৱা সকলে ইয়াৰ পাত খুন্দি লগাব পাৰে। আপোনালোকে যদি তেনেকুৱা কৰে, তেতিয়াহ'লে টকৌৱে খোৱাসকলৰ মানে এইটো পাত যদি খুন্দি লগায়, তেতিয়াহ'লে আপোনালোকে সুফল পাব। যিসকলে এই সমস্যাত ভুগিছে, আপোনালোকে এবাৰ ব্যৱহাৰ কৰি চাব পাৰে। আৰু চেপ্টিক আলচাৰ, তাৰপৰা কুষ্ঠ, হাঁপানি ৰোগত ভোগাসকলে ভেকুৰী খাব পাৰে। এইবিলাক ৰোগৰ কাৰণে ই বহুত উপযোগী হয়। আৰু যিসকলৰ বমি ভাৱ আহি থাকে, বমি ভাৱ আহি থকা সকলে বমি ভাৱ বন্ধ কৰিবৰ বাবে ভেকুৰী তিতাৰ ৰস খাব পাৰে। আৰু বিজ্ঞানে কয় যে ভেকুৰীত কেঞ্চাৰৰ সৈতে যুঁজিব পৰা ক্ষমতা আছে। ভেকুৰীত মানে কেঞ্চাৰৰ সৈতে যুঁজিব পৰা যিহেতু ক্ষমতা আছে, তেতিয়াহ'লে ভেকুৰী খোৱাটো আমাৰ শৰীৰৰ বাবে বহুতেই উপযোগী বুলি মই ভাবোঁ। আৰু ভেকুৰীত প্ৰচুৰ পৰিমাণে আইৰণ আছে, যি নেকি তেজ হোৱাত, লোহিত ৰক্তকণিকা বঢ়ায়, যি কাৰণে আমাৰ তেজ বৃদ্ধি হোৱাত সহায় হয়। আৰু যিসকলৰ এনিমিয়া ৰোগত ভুগি আছে, যিসকলে তেওঁলোকে ভেকুৰীত খাব পাৰে, যিহেতু ইয়াত প্ৰচুৰ পৰিমাণে আইৰণ পোৱা যায়। আৰু এই পাচলিবিধ বেক্টেৰিয়া নাশক, ভেঁকুৰ নাশক হয়। আৰু যিসকলে ডায়েবেটিছ ৰোগত ভুগি আছে, ডায়েবেটিছ ৰোগীসকলে যদি ভেকুৰী খায় নহয়, এইবিধ যদি ভেকুৰী খালে মানে ডায়েবেটিছ ৰোগীৰ সকলৰ ব্লাড চুগাৰটো বঢ়াত ই বাধা দিয়ে। সেইকাৰণে তেওঁলোকৰ কাৰণে এইবিধ পাচলি বহুতেই উপযোগী হয়। হজম শক্তিও বৃদ্ধি কৰে, লগতে গেষ্ট্ৰিক আলচাৰ হোৱাটো ই বাধা দিয়ে। জ্বৰ, কাহ, চৰ্দি এইবোৰ যাৰ আছে, জ্বৰ কাহ হৈ আছে, তেওঁলোকে যদি ভেকুৰী ৰান্ধি খায় নহয়, তেতিয়াহ'লে ইয়াৰ পৰা উপশম পাব পাৰে। যাৰ পিম্পলছ আছে, পিম্পলছ থকা সকলেও ভেকুৰী খাব পাৰে। ই বৰ উপকাৰী হয় স্কিনৰ কাৰণে। আৰু আপোনালোকে জানেনে যে ভেকুৰী গছৰ ছাল আৰু শিপা সাপে খুটাত এণ্টিড'ট হিচাপে ইয়াক এণ্টিড'ট বনোৱাত ই ছাল আৰু শিপা ব্যৱহাৰ কৰা হয়। এই ভেকুৰীবিধ মানে বহুতো গুণেৰে ভৰি আছে। তাৰ মই সামান্য কেইটামান গুণৰ বিষয়ে ক'লোঁ, যি মই ভাবোঁ যে আপোনালোকৰ বাবে কিছুমানৰ কাৰণে ই বহুত উপযোগী হ'ব পাৰে। কাৰণ আমি বহুতে নাজানো ইয়াৰ গুণসমূহৰ বিষয়ে। কিছুমানে নাখায় ভেকুৰী, কিন্তু ভেকুৰী খাব লাগে। ই আমাৰ শৰীৰৰ কাৰণে বহুত মানে উপযোগী বুলি ভাবোঁ, উপযোগী হয় আমাৰ শৰীৰৰ কাৰণে। আৰু যদি ভিডিঅ'টি চাই ভাল লাগিছে, তেতিয়াহ'লে লাইক আৰু ছাবস্ক্ৰাইব, কমেণ্ট কৰিব আৰু জনাব যে ভিডিঅ'টি কেনেকুৱা লাগিলে। ধন্যবাদ।